ছ' হেল্ল' এভৰি ওৱান ৱেলকাম বেক টু মাই নিউ এপিচ'ড নয়ন ব্লকছৰ লগত আপোনালোকৰ স্বাগতম থাকিল চ' ফাইনেলি মোৰ ষোল্লটা গাড়ী আপোনালোকৰ যোনটো চেনেল নয়ন ব্লকছ এণ্ড চেলছ এক্সিকিউটিভ লাইফ ষ্টাইলৰ চেনেলৰ পৰা ষোল্লটা গাড়ী ডেলিভাৰী কৰাই দিলোঁ ত' আজি মাহৰ হৈ গ'ল আপোনাৰ ঊনত্ৰিছ তাৰিখ ত' আজি মই এটা বিশাল এটা ষ্টক দেখাব ওলাইছোঁ যোনটোত নেকি আছে আমাৰ চৌতাহাটী ইণ্ট্ৰা মেজিক গোটেইখিনি য়োদ্ধা চব গাড়ী আছে ত' গোটেইখিনি আমি দেখাম একচুৱেলি ইয়াতে বহুত গাড়ী আছে ছটা হাতীৰ পৰা ষ্টাৰ্ট কৰি ক'লোৱেই মই মেজিক আছে য়োদ্ধা আছে ইণ্ট্ৰা আছে চব গাড়ী আছে আজিৰ ভিডিঅ'টো হৈছে একচুৱেলি মই আপোনালোকৰ পৰা অকণমান ফিডবেক বিচাৰিম যে আজি ইমান দিন ধৰি আপোনালোকে মোৰ চেনেলটো চাই আছে কোনোবাই যদি ছাবস্ক্ৰাইব কৰা নাই কৰি দিব আৰু যোনে যোনে মোৰ ছাবস্ক্ৰাইব কৰি থৈছে তো আপোনালোকৰ পৰা এটা ৰিকুৱেষ্ট যে মই কৈছিলোঁ যে সোতৰটা আজি হৈ গ'ল মোৰ ষোল্লটা গাড়ী মোৰ বিক্ৰী হৈ গৈছে আপোনালোকৰ থ্ৰুদি আপোনালোকৰ ছাপৰ্টত তো যিহেতু আপোনালোকে চেনেলটোত ইমানেই চাপৰ্ট কৰি আছে ত' আৰু তিনিটা গাড়ী আছে মোৰ তিনিটা নহয় চাৰিটা গাড়ী আছে চাৰিটা গাড়ী বিক্ৰী হ'লে মই এটা দহ হাজাৰ টকাৰ এটা গিফ্ট মই যিকোনো এজন কাষ্টমাৰক মই দিম আপোনালোকে যোনে যোনে মোৰ পৰা গাড়ী লৈছে অলৰেডি বিছজনৰ ভিতৰত মই চাই ল'ম যে কাক দিব পাৰি আৰু মই কৈছিলোঁ যে এইটো লটাৰী কৰিম কিন্তু নহয় লটাৰী নকৰোঁ যে চবৰ ঘৰতে মই ভাবোঁ যে চবৰ ঘৰতে এটা এটা গিফ্ট মোৰ ফালৰ পৰা মোৰ চেনেলৰ ফালৰ পৰা যোনটো নেকি আপোনালোকে মোক ইনকাম দি আছে সেই ইনকামৰ ফালৰ পৰা মই নিজাকে নেদাওঁ যে আপোনালোকে যে মোৰ পৰা গাড়ী লৈছে আজি ষোল্লটা গাড়ী যে মোৰ পৰা লৈছে তাতেওতো মই ইনকাম কৰিছোঁ নকৰা নহয় টাটা মটাৰ্ছ কোম্পানীয়ে মোকো ইনচেণ্টিভ দিয়ে তো সেইটোৰ পৰা মই আপোনালোকক সৰু এটা দহ হাজাৰ টকাৰ যিয়ে হয় সেইটো এটা গিফ্ট দিম যোনটো আপোনালোকৰ ঘৰত নাই তো সেনেকুৱা ধৰণৰ গিফ্ট দিম চ' গাইজ আজি হৈ গ'ল ঊনত্ৰিছ তাৰিখ তো ঊনত্ৰিছ তাৰিখৰ আৰু এইটো মোৰ এই মাহৰ লাষ্ট ভিডিঅ' নৱেম্বৰৰ ত' নেক্সট আমি ডিচেম্বৰত আহিম আকৌ এনেকুৱা বিশাল ষ্টক লৈ আৰু ইয়াতে চাই লওক কিমান গাড়ী আছে এইটো হৈ গ'ল ইন্দ্ৰা আমাৰ এইটো চৌতাহাটী আৰু য়োদ্ধাও আছে ভিতৰত সেইখিনিত আছে এইটোও আছে য়োদ্ধা ত' বহুত আছে আমাৰ তাতে গাড়ী ফাইনেন্স আমি যিকোনো ফাইনেন্সৰ পৰাও কৰি দিব পাৰিম যদি আপোনাৰ চিভিল বেয়াও আছে তেতিয়াহ'লেও আপোনাৰ ফাইনেন্স হৈ যাব পাৰে শ্ৰীৰাম ফাইনেন্স এভেইলেবল আছে ইয়াতে শ্ৰীৰাম ফাইনেন্সত চিভিল অলপমান স্ক'ৰ কম থাকিলেও সিহঁতে কৰাই দিয়ে আৰু শ্ৰীৰাম ফাইনেন্স এনেকুৱা এটা ফাইনেন্স যোনটো নেকি আপোনাৰ টায়াৰলৈকেও ফাইনেন্স কৰে সিহঁতে পিছত যদি আপোনাৰ ধৰক একবাৰ ফাইনেন্স লৈছে শ্ৰীৰামৰ পৰা ত' আপুনি বোলে টায়াৰ লাগে টায়াৰৰ কাৰণে আপোনাৰ পইচা নাই ত' শ্ৰীৰাম ফাইনেন্সত আপুনি কথা পাতক আপোনাক টায়াৰটো ফাইনেন্স কৰাই দিব ইঞ্চুৰেঞ্চটো আপোনাৰ বছৰে বছৰে যোনটো ৰেনুৱেল কৰিব লাগে সেইটো আপুনি ফাইনেন্সত ৰাখিব পাৰে ত' ইয়াতে সেই সুবিধা আছে আৰু গ্ৰামীণ বিকাশ বেংক ষ্টেট বেংক পাঞ্জাৱ নেশ্যনেল বেংক এই চব হৈ গ'ল নেশ্যনেল বেংক ত' সিহঁতৰ নৰ্মছবোৰ গোটেইকেইটা বেংকৰে বেলেগ বেলেগ ডিফাৰেণ্ট ডিফাৰেণ্ট হয় ত' গাইছ চ' ফাইনেন্স নেশ্যনেল বেংক নেশ্যনেলাইজ বেংকৰ বাহিৰেও আমাৰ আৰু বহুত বেংক আছে যোনটো নেকি চোলামণ্ডলম এইচ ডি এফ চি এইচ ডি বি মহিন্দ্ৰ ফাইনেন্স টাটা মটৰছ ফাইনেন্স বহুতে ফাইনেন্স আছে চব ফাইনেন্সৰ পৰা হৈ যায় আৰু আৰু এটা কথা কওঁ যে আপোনালোকে যে ইমান দূৰৰ পৰা নগাঁৱৰ পৰা দাদা এজন লৈছে মহিন্দ্ৰ গোৱালা তেখেতৰ মই তাৰে ৰেজিষ্ট্ৰেশ্যন কৰাই দিলোঁ তাৰপিছত ওদালগুৰিৰ ওদালগুৰিৰ পৰা আমাৰ কি কয় ভূপেন ৰাজবংশীদা তেখেতেও ওদালগুৰিৰ পৰা লৈছে কিন্তু তেখেতৰ আনফৰচুনেটলি মানে মোক নোকোৱাকৈ আমাৰ অফিচৰ পৰা নাম্বাৰটো গুৱাহাটীৰে কাটি দিলে ত' সেইটো কাৰণে ভেৰি ভেৰি চৰি আৰু বাদ বাকী বহুতে বহুত জেগাৰ পৰা কমেণ্ট কৰি আছে বহুত জেগাৰ পৰা ফোন আহি আছে লখিমপুৰৰ পৰা ফোন আহি আছে তন্ময় শইকীয়া বুলি এজনে ফোন কৰিছিলে মোক ইয়াৰ মাজতে তো মই তেখেতক কৈছোঁ যে ইমান দূৰত পচিবল নহয় যদি আপোনালোকে বেংকৰ পৰা ল'ব বিচাৰে তেতিয়াহ'লে পচিবল হ'ব কিন্তু তাতে টাৰ্মছ এণ্ড কণ্ডিশ্যন এটাই আপোনাৰ কে ৱাই চি প্লাছ আপোনাৰ যোনকি এল এম বি ড্ৰাইভিং লাইচেঞ্চ এক বছৰৰ পুৰণা থাকিবই লাগিব মেণ্ডেটৰী তো এনেকৈ আমি ফাইনেন্স কৰিব পাৰোঁ মই আজিৰ ভিডিঅ'টো বনাব ওলাইছিলোঁ যে এই যে মই কৈছিলোঁ যে দহ হাজাৰ টকাৰ গিফ্ট কাক দিম ত' আপোনালোকেও কমেণ্ট কৰি জনাব যে কেনেকুৱা কাক দিলে ভাল হ'ব না মই প্ৰথম মোৰ পৰা যোনে গাড়ীখন কিনি লৈ গৈছিলে মৃদুল বড়ো তেখেতক দিম মই মোৰ মনে মনে মই ভাবি আছোঁ যে মৃদুল ডাক ফাৰ্ষ্টৰ গিফ্টটো তেখেতে পাব লাগে কাৰণ প্ৰথম চেনেলত তেখেতে আহি কিনে লৈছে আৰু নেক্সট আমি ট্ৰাই কৰিম যে চবকে এটা এটা গিফ্ট দিয়াৰ কাৰণে আৰু এই চেনেলত যিমান ইনকাম হ'ব মই ভাবোঁ যে ইন ফিউচাৰত যে চব আমি গৰীব মানুহক আৰু আমি যিমানবোৰ আহি আছোঁ এই চেনেলত যোনে যোনে মোৰ চেনেলত আহি আছে চবেই যে আপুনি গাড়ী ল'লেই খালি আপুনি গিফ্ট পাব সেইটো নহয় কিজানি আপোনাৰ ঘৰত এনেও গিফ্ট গুচি যাব সেইটো মই ডেফিনেটলি কৈ দিলোঁ যে এই চেনেলটো এটা দিন আপোনালোকৰ ছাপৰ্টত বহুত ওপৰলৈকে যাব আৰু এইটো এটা টাটা মটৰছ কোম্পানীৰ লগত আমি একেবাৰে ডাইৰেক্ট কানেক্ট কৰিব পাৰিম যে এটা দিন টাটা মটৰ্চ কোম্পানীয়ে যে আপোনালোকৰ ছাপৰ্ট আপোনালোকৰ যিবোৰ প্ৰব্লেমছ আছে যে আগতে গাড়ী লৈছে আগতে গাড়ী লৈ মানুহে বহুত প্ৰব্লেম পাইছে যে সেই চব মানুহ যাতে ছাপৰ্ট পায় ডাইৰেক্ট মই আপোনালোকৰ মনৰ কথাবোৰ মই টাটা মটৰ্ছ কোম্পানীত পঠাওঁ মই ভাবোঁ যে এই চেনেলটোৰ জৰিয়তে আপোনালোকৰ মনৰ কথাবোৰ কোম্পানীলৈকে মই পঠাব পাৰোঁ এনালাইজ কৰিব পাৰে সিহঁতে এই চেনেলটো চাই কেনে যে আপোনাৰ কি হৈছে আপুনি কি প্ৰব্লেমত পৰি আছে যে আগতে ডিজেল ভাৰচন আছিলে ছ'টা হাতীত এতিয়া পেট্ৰলো আহি গৈছে ত' ডিজেলত ইউৰিয়া আহিছে ইউৰিয়া থাকিলে কেনেকুৱা কি তো আমি গোটেইখিনি ডিচকাছ কৰিব পাৰিম তো আপোনালোকে ছাপৰ্ট কৰি থাকক আৰু এইটোৱে চবৰ লৈ মোৰ ৰিকুৱেষ্ট আৰু এই মাহত যোনে যোনে মোৰ চেনেলৰ পৰা লৈছে গাড়ী তেখেতসকলক ভেৰি ভেৰি থেংক ইউ আৰু এই মাহত চাৰিটা গাড়ী অলৰেডি ডেলিভাৰী হৈ গৈছে এজন হ'ল দীপজ্যোতি চৌধুৰী তেখেতে বৰপেটা আমাৰ শৈথাবাৰীৰ পৰা লৈছিলে এজন হৈ গ'ল নগাঁৱৰ পৰা মহেন্দ্ৰ গোৱালা তেখেতে ছতাহাটী লৈছে তেখেতৰ মই হোম ডেলিভাৰী কৰাই দিছোঁ তাৰপিছত লৈছে ইয়াৰ পৰা আমাৰ গুৱাহাটী নৰ্থ গুৱাহাটীৰ পৰা চানী লহকৰ তো তাৰো মানে ডাউন পে'মেণ্ট কম আছিলে চিভিল বেয়া আছিলে তাৰ মাৰ তাৰ দেউতা নাই কিন্তু সি এটা এনেকুৱা এটা ডিচিশ্যন লৈছে যে নিজে গাড়ীখন লৈ নিজে ইনকাম কৰিব ইনকাম কৰি কিনে নিজৰ পৰিয়ালখন চলাব তো গুড ডিচিশ্যন আৰু মই তেখেতৰ তাৰ প্ৰফাইলটো মই চাইছোঁ প্ৰফাইলটো কেনেকুৱা মানে সি আগে পিছে বিজনেছত জড়িত হৈ আছিলে যে যিবোৰ মানে য'ৰ পৰা হ'লচেল কৰে তাৰ পৰা ছাপ্লাই বেলেগ জেগাত কৰিব সেনেকুৱা ধৰণৰ ট্ৰাঞ্চ ট্ৰাঞ্চফাৰ কৰাৰ কাৰণে গাড়ীখন তাক লগা আছিলে তো মই গোটেইখিনি জানি তাৰপিছত তাক গাড়ীখন দিলোঁ আৰু লাষ্ট আমাৰ যোনটো চাৰি নম্বৰ গাড়ী এইটো হৈ গ'ল আমাৰ গুৱাহাটী বেলতলা বশিষ্ঠৰ ওচৰতে তাতে দিলোঁ তো তাৰো সেনেকুৱা ধৰণৰে প্লাই প্লাই কোম্পানীত সি গাড়ীখন লগাব তো খুবেই ভাল চবৰে কাৰণে মোৰ চেনেলৰ তৰফৰ পৰা চবকে কংগ্ৰেছুলেশ্যন এণ্ড বেষ্ট অফ লাক বুলিও ক'ব পাৰোঁ কাৰণ যিহেতু আপোনালোকে এটা আশা কৰি লৈছে যে গাড়ীখন লৈ আপোনালোকে ইনকাম কৰিব ইনকাম কৰি উঠি তাৰপিছত আপোনালোকে মানে সেই গাড়ী দি আৰু পৰিয়াল চলাব পৰিয়াল চলাই গাড়ী কিস্তি মাৰিব গোটেইখিনি এ টু জেড আৰু চবকে এটা কথা কওঁ যদি আপোনালোকৰ যদি কিবা এটা প্ৰব্লেম হৈছে গাড়ীখন লৈ কিনে প্লিজ মোক প্ৰথমে মোক কণ্টেক্ট কৰিব যোনটো নেকি নাম্বাৰ দেখা পাইছে স্ক্ৰীণত সেইটোৱে মোৰ নাম্বাৰ হয় ডাইৰেক্ট আপুনি মোৰ লগত কথা পাতি পাৰে আৰু মই এইটো কোম্পানীত ফৰৱাৰ্ড কৰিম আৰু লাষ্ট এতিয়া আমাৰ মোটামুটি তিনিটা গাড়ী আমাৰ এতিয়াও লগ ইন হৈ আছে সেইটো হৈ গ'ল এটা আমাৰ মুকালমুৱা যোনটো নেকি কয় হেৰি বৰপেটা যোৱাতে গুৱাহাটীৰ পৰা বৰপেটা যোৱাতে মুকালমুৱা হয় নলবাৰী ডিষ্ট্ৰিক্ট তো তাতে দাদা এজনে আমিৰ আলী তো তেখেতে গাড়ী এখন বুকিং কৰাইছে ষ্টেট বেংকৰ পৰা মেজিক এই যোনটো মেজিক দেখা দেখা পাইছে এই মেজিকখন তেখেতে বুকিং কৰাইছে তো আল্টিমেটলি কথাটো হ'ল কি চবেই পাৰে আপোনালোকে ল'ব কিন্তু কথা হ'ল কিছুমানৰ দূৰ হৈ যায় ডিষ্টেঞ্চ হৈ যায় আৰু ধৰক কিছুমান প্ৰব্লেমছো আহি যায় ডকুমেণ্টেশ্যন নাথাকে কিন্তু গাড়ী এখন ল'ব কিন্তু ল'ব বিচাৰে আপোনালোকে তো সেনেকুৱাই ত' নেক্সট আৰু এজন মোৰ লগত বুকিং কৰাইছে ইয়াৰ আগত যোনটো মোৰ দুটা ভিডিঅ'ৰ আগত যোনটো পাইছে একচেঞ্জ ছটা হাতী এক্সেঞ্জ কৰি গোৱালপাৰা কৃষ্টাইৰ পৰা লৈ আছে ত' কৃষ্ণাইৰ পৰা যোনজন দাদাই লৈ আছে তেখেতৰ আছাম গ্ৰামীণ বিকাশ বেংকৰ পৰা মই লগ ইন কৰা ত' দাদায়ো বহুত দিন ধৰি মোৰ লগত কণ্টেক্ট কৰি আছিলে আজি তিনি মাহ চাৰিমাহ আগৰ পৰা কণ্টেক্ট কৰি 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 এক্সেঞ্জৰ ভেলুৱেশ্যনটো মিলা নাছিলে তাৰপিছত আমি এক্সেঞ্জৰ গাড়ীখনৰ ভেলুয়েশ্যন কৰি তো ফাইনেলি লগ ইন হৈছে ফাইলটো আৰু দুই দিনৰ ভিতৰত গাড়ীখনো আমি ট্ৰাই কৰিম ডেলিভাৰী কৰাৰ কাৰণে নহ'লে এক এক তাৰিখ বা দুই তাৰিখে ডেলিভাৰী হ'ব গাড়ীখন আৰু এটা বিশ্বনাথ চাৰিআলিৰ পৰা আমাৰ দাদা এজনে ফাইল এটা লগ ইন কৰিছে এইটো এইচ ডি বি ফাইনেন্সৰ এইচ ডি বি ফাইনেন্সৰ পৰা হ'ব ত' আজি লাষ্ট মই কথা পাতিলোঁ তেখেতে ফাইনেন্সৰ ডকুমেণ্টছখিনি গোটেইখিনিত দিছে আৰু ময়ো নিজেও ফাইনেন্সৰ লগত কথা পাতিলোঁ তেখেতেও কৈছে যে মই চাই মেলি কৰাই দি আছোঁ তো এইটোৱে গ'ল বিশ্বনাথ চাৰিং ইয়াৰ পৰা বহুত দূৰ আৰু মই তেখেতক এটা কথা কৈ দিছোঁ যে ছাৰ্ভিচিং আপুনি তাতেও কৰিব পাৰিব বা ইয়াতে যদি লৈ আহে ইয়াৰ পৰাও কৰিব পাৰিব আৰু নাম্বাৰ প্লেটটো আপুনি য'ত যোনটো ডিষ্ট্ৰিক্টৰ হয় সেইটো ডিষ্ট্ৰিকৰে মই কৰি দিব পাৰিম আৰু যদি আপুনি কয় যেনে গুৱাহাটী ৰেজিষ্ট্ৰেশ্যন লাগে মই ইয়াৰ পৰাও কৰাই দিব পাৰিম এভৰি ওৱান চ' বহুতখিনি ক'লোঁ আৰু আকৌ আহি যাওঁ গিফ্টৰ কাৰণে গিফ্টৰ কথালৈ গিফ্টটো একচুৱেলি চাওক মই এইটো কোৱা ভবা নাই যে আপোনালোকক ইমপ্ৰেছ কৰাৰ কাৰণে সেনেকুৱাও নহয় যে আপোনালোকে এটা যিহেতু চেনেলৰ থ্ৰু দি আহিছে ময়ো ভাবোঁ যে এই চেনেলটো চবৰে হেল্পফুল হওক যদি আপোনালোকে কয় যে নাই এই টকাটো গৰীবক দি দিব লাগে দুখীয়া মানুহক দিব লাগে তেতিয়াহ'লে মই সেইটোও কৰিম আৰু মৃদুল দা আপুনি যদি মোৰ ভিডিঅ' চাই আছে প্লিজ কমেণ্ট কৰি জনাব আপোনাৰো এটা মই হেৰি লাগে যে এডভাইচ লাগে যে আপুনি কি বিচাৰে যে প্ৰথম যিহেতু আপুনি মোৰ চেনেলত আহিছিলে আপুনি মোৰ চেনেলত প্ৰথম চাপ ছাপোৰ্ট কৰিছিলে সেইটোৰ কাৰণে বহুতে থেংক ইউ আৰু আপোনাৰ এডভাইচটো মোক চবচে আগত লাগে তো এভৰি ওৱান ত' এই মাহত মোৰ চাৰিটা গাড়ী চাৰিটা গাড়ী এনেকৈ মই ডেলিভাৰী কৰালোঁ এতিয়া লাষ্ট মই ইয়াতে ভিডিঅ'টো খতম কৰিম আৰু আপোনালোকে যোনে যোনে আগতে মোৰ পৰা গাড়ী লৈছে তো চবকে মোৰ থেংক ইউ আৰু যোনে যোনে মোৰ ভিডিঅ' নতুনকৈ চাই আছে প্লিজ লাইক শ্বেয়াৰ কমেণ্ট ছাবস্ক্ৰাইব কৰি বেলাইকণটো প্লিজ প্ৰেছ কৰি দিব আৰু যিমান পাৰে শ্বেয়াৰ কৰিব ইয়াতে ভিডিঅ'টো বাই বাই